ট্রেক্টরৰ স্টিয়াৰিংত ধৰি আজি নামি পৰিল কৃষি পথাৰত নিজেই সহালে কৃষিভূমি কৃষক তথা আত্মসহায়ক গোটৰ কৰ্মকৰ্তাকো কৃষি কাৰ্য সম্পাদন কৰিবলৈ হস্তান্তৰ কৰিলে ভূমি ইপিনে বাগজানৰ ঘটনাৰ সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শোণিতপুৰ জিলাৰ চতিয়া সমষ্টিৰ চকীঘাট অঞ্চলৰ এক বৃহৎ এলেকা দীৰ্ঘদিনৰ পৰা সন্দেহযুক্ত বাংলাদেশী নাগৰিকৰ বেদখলৰ কবলত আছিল চকীঘাটৰ 1 নং আৰু 3 নং গতাইমাৰী অঞ্চলৰ উক্ত এলেকাটি শেহতীয়াকৈ জিলা প্ৰশাসনে উচিত কৰ্মৰে বেদখল মুক্ত কৰে উক্ত এলেকাটিৰ 1010 বিঘা ভূমিত কৃষি কৰ্ম কৰিবৰ বাবে আজি মুখ্যমন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে ট্ৰেক্টৰৰ ষ্টাইঙত বহি উক্ত ভূমিত কৃষিৰ বাবে মাটি চাহ কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আত্মসহায়ক গোটৰ কৃষকসকলৰ মাজত কৃষিভূমি বিতৰণ কৰে আনহাতে বাগজানৰ গেছ খাদত বিস্ফোৰণৰ ঘটনাত ক্ষতিগ্ৰস্ত লোকসকলক ক্ষতিপূৰণ দিয়াৰ আশ্বাস প্ৰদান কৰাৰ লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে উক্ত ঘটনাৰ সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰে তদন্ত কৰিব বুলিও জনায় কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ যৌথভাৱে আমি স্থানীয় ৰাইজক নিৰাপদ দূৰলৈ নিয়াৰ ক্ষেত্ৰত আৰু আশ্ৰয় শিবিৰত ৰাখি তেখেতসকলক সকলো ধৰণৰ আমি সুবিধা প্ৰদান কৰাৰ ক্ষেত্ৰত আমি উদ্যোগ লৈছোঁ আমাৰ জিলা প্ৰশাসনে কাম কৰি আছে চিফ ছেক্ৰেটাৰী DGPO এই ক্ষেত্ৰত সঘনাই তেখেতসকলে আত্মনিয়োগ কৰি আহিছে স্থানীয় ৰাইজৰ সহযোগত সকলোবিলাক সম্ভৱ হৈছে আৰু আমি বিশেষকৈ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি বিশেষভাৱে ধন্যবাদ জনাইছোঁ তেখেতেও সকলো সময়তে খবৰ ৰাখিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াও সকলো সময়তে খবৰ কৰি আছে আৰু এই গোটেই চিটুৱেশ্যনটো মনিটৰিং কৰাৰ ক্ষেত্ৰত দিনে নিশাই মন্ত্ৰী পেট্ৰলিয়াম মন্ত্ৰী প্ৰধান ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়া এই ক্ষেত্ৰত সঘনাই খা খবৰ কৰি পেলাই তেখেতসকলৰ তৰফৰ পৰা বিশেষ উদ্যোগ লৈছে আমি তেখেতসকলে এটি কথাই কৈছোঁ যে ক্ষতিগ্ৰস্ত ৰাইজক সম্পূৰ্ণৰূপে ক্ষতিপূৰণ দিব লাগিব প্ৰতিটো বস্তুৰে আৰু এই ক্ষেত্ৰত তেখেতসকলে আশ্বাসো দিছে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াও কৈছে সকলো ধৰণৰ সহযোগিতা নিশ্চিতভাৱে সেইটো তেখেতসকলে সিদ্ধান্ত ল'ব কাৰণ আমিও এই ক্ষেত্ৰত স্থানীয় ৰাইজে যিহেতুকে কথাখিনি কৈছে আৰু এই বিষয়টো আমি বিচাৰোঁ গতিকে আমি এই ক্ষেত্ৰত ভাৰত চৰকাৰ অৱগত ৰাইজ আতংকিত হ'ব নালাগে আমাৰ তৰফৰ পৰা ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ যৌথভাৱে স্থানীয় ৰাইজৰ সুবিধাৰ্থে যৎপূৰ্ণাস্তি চেষ্টা চলাই যাব আমি কেতিয়াও ক্ৰুটি কৰা নাই আমি আৰম্ভণিতেও আমাৰ দুগৰাকী আমাৰ ৰাজ্য চৰকাৰ মন্ত্ৰীক আমি তালৈ প্ৰেৰণ কৰিছোঁ যোগেন মোহন আৰু আমাৰ সঞ্জয় কিষাণ তাত আছেই আৰু ইয়াৰ উপৰিও যোৱাকালি চন্দ্ৰমোহন পাটোৰী তাত বাহৰ পাতি আছে আৰু স্থানীয় ৰাইজৰ সৈতে আলাপ আলোচনা কৰিছে অইল ইণ্ডিয়া হওক ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন হওক সকলোৰে লগত কথা পাতিছে আৰু সেই স্থানত ৰাইজৰ নিৰাপত্তাৰ বাবে পুলিচ বাহিনী আৰু অৰ্ধসামৰিক বাহিনী আৰু ইণ্ডিয়ান আৰ্মিও তাত উপস্থিত আছে NDRFও তাত উপস্থিত আছে আমাৰ কথা হৈছে স্থানীয় ৰাইজক এই সময়ত নিৰাপত্তা যিকোনো কষ্টৰ বিনিময়ত হ'লেও নিৰাপত্তা তেখেতসকলক প্ৰদান কৰিবই লাগিব আৰু তেখেতসকলৰ যিখিনি ক্ষতি হৈছে সেই ক্ষতি আমি সকলোবিলাক অধ্যয়ন কৰি উচিত ক্ষতিপূৰণ দিবই লাগিব বিশেষকৈ এই মুহূৰ্তত অসমৰ ৰাইজক মই এটি কথাই আহ্বান জনাইছোঁ যে আমাৰ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা যিখিনি পৰামৰ্শ দিয়া হৈছে যিখিনি নীতি নিৰ্দেশনা দিয়া হৈছে এই নীতি নিৰ্দেশনা যাতে সকলোৱে নিষ্ঠাৰে পালন কৰে কাৰণ আমি যেতিয়ালৈকে কৰোণা ভাইৰাছৰ ঔষধ আৱিষ্কাৰ নহয় ভেকচিন আৱিষ্কাৰ নহয় তেতিয়ালৈ আমি সকলোৱে সামাজিক দূৰত্ব বৰ্তাই ৰাখি আমি সকলোৱে মাস্ক পৰিধান কৰি আৰু পৰিষ্কাৰকৈ থাকি শৃংখলাবদ্ধভাৱে এই মুহূৰ্তত এই সংক্ৰমণৰ পৰা নিজকে সম্পূৰ্ণৰূপে ৰক্ষা কৰি চলিব লাগিব কাৰণ এই সংক্ৰমণ ৰোধ কৰা এটাই উপায় ছ'চিয়েল ডিষ্টেন্সিং ব্যুৰো ৰিপৰ্ট অগ্নিগড় নিউজ।